জীৱনৰ গভীৰতা উপলব্ধি নকৰাকৈয়ে পৃথিৱীৰ পৰা স্বেচ্ছাই বিদায় ল'লে এক অপৰিপক্ক প্ৰেমিক যুগলে। দূৰৰে ঘৰত এতিয়া কান্দোনৰ ৰোল। ঘটনা সিপাঝাৰৰ দুই নম্বৰ সুক্তাগুৰিৰ এক এখন গাঁৱৰে দুই প্ৰেমিক প্ৰেমিকা। প্ৰেমিকা নৱম শ্ৰেণীত অধ্যয়নৰত আৰু প্ৰেমিক কলেজীয়া ছাত্ৰ। ল'ৰা ছোৱালীৰ ঘৰেও মানি লৈছিল সম্পৰ্ক, ঠিক হৈছিল বিয়া। কিন্তু বিয়াৰ বাবে ৰ'ব লাগিব আৰু কিছু বছৰ, কিয়নো বিয়া পতাৰ যোগ্য হ'বলৈ তেতিয়াও বয়স হোৱা নাছিল নাবালিকা প্ৰেমিকাৰ। এই সময়ো অপেক্ষাৰ ধৈৰ্য নহ'ল দুয়োৰে, ল'লে চৰম সিদ্ধান্ত। বয়স হোৱা নাই, এওঁলোকে বিয়া দিব, তেওঁলোকে বিয়া কৰাব। এতিয়া তেওঁলোকে বা কি ভাবিলে, কি কথা, এইটো মানে আমি নাজানো। সোমবাৰে নিশা ল'ৰাৰ ঘৰতে বিষ পান কৰিলে দুয়োৱে। মুমূৰ্ষু অৱস্থাত দুয়োকে উদ্ধাৰ কৰি নিয়া হ'ল চিকিৎসালয়লৈ। আটবাটতে মৃত্যুক সাৱটি ল'লে দুই প্ৰেমিক প্ৰেমিকাই। ৰাতি পিছ ৰাতি গম পালোঁ ল'ৰা ছোৱালী দুয়োটাই বিষ খালে। বিষ খাই মানে মেডিকেল লৈ গ'ল, যাওঁতে যাওঁতে ডেথ হৈ গ'ল। অপৰিপক্ক প্ৰেমিক যুগলৈ লোৱা এনে সিদ্ধান্তৰ পাছতেই এতিয়া অঞ্চলজুৰি পৰিছে শোকৰ ছাঁ। সিপাঝাৰৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। জীৱনৰ গভীৰতা উপলব্ধি নকৰাকৈয়ে পৃথিৱীৰ পৰা স্বেচ্ছাই বিদায় ল'লে এক অপৰিপক্ক প্ৰেমিক যুগলে। দূৰৰে ঘৰত এতিয়া কান্দোনৰ ৰোল। ঘটনা সিপাঝাৰৰ দুই নম্বৰ সুক্তাগুৰিৰ এক এখন গাঁৱৰে দুই প্ৰেমিক প্ৰেমিকা। প্ৰেমিকা নৱম শ্ৰেণীত অধ্যয়নৰত আৰু প্ৰেমিক কলেজীয়া ছাত্ৰ। ল'ৰা ছোৱালীৰ ঘৰেও মানি লৈছিল সম্পৰ্ক, ঠিক হৈছিল বিয়া। কিন্তু বিয়াৰ বাবে ৰ'ব লাগিব আৰু কিছু বছৰ, কিয়নো বিয়া পতাৰ যোগ্য হ'বলৈ তেতিয়াও বয়স হোৱা নাছিল নাবালিকা প্ৰেমিকাৰ। এই সময়ো অপেক্ষাৰ ধৈৰ্য নহ'ল দুয়োৰে, ল'লে চৰম সিদ্ধান্ত। বয়স হোৱা নাই, এওঁলোকে বিয়া দিব, তেওঁলোকে বিয়া কৰাব। এতিয়া তেওঁলোকে বা কি ভাবিলে, কি কথা, এইটো মানে আমি নাজানো। সোমবাৰে নিশা ল'ৰাৰ ঘৰতে বিষ পান কৰিলে দুয়োৱে। মুমূৰ্ষু অৱস্থাত দুয়োকে উদ্ধাৰ কৰি নিয়া হ'ল চিকিৎসালয়লৈ। আটবাটতে মৃত্যুক সাৱটি ল'লে দুই প্ৰেমিক প্ৰেমিকাই। ৰাতি পিছ ৰাতি গম পালোঁ ল'ৰা ছোৱালী দুয়োটাই বিষ খালে। বিষ খাই মানে মেডিকেল লৈ গ'ল, যাওঁতে যাওঁতে ডেথ হৈ গ'ল। অপৰিপক্ক প্ৰেমিক যুগলৈ লোৱা এনে সিদ্ধান্তৰ পাছতেই এতিয়া অঞ্চলজুৰি পৰিছে শোকৰ ছাঁ। সিপাঝাৰৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট।